এই তথ্যলৈ স্বাগতম জানাইছো। অসম লোকসভা আয়োগ তথা এ পি এইচে নতুনকৈ ভেকেন্সি মুকলি কৰিছে। কি ভেকেন্সি, ক'ত কেনেকৈ আবেদন কৰিব পাৰিব, তাৰে সবিশেষ এই ভিডিঅ'টোত ডিছকাছ কৰিম। পোষ্টৰ নাম হৈছে ৰিচাৰ্চ এছিষ্টেণ্ট বা গৱেষণা সহায়ক। অসম চৰকাৰৰ যিটো পৰিকল্পনা বিভাগ আছে তাত, আৰু টোটেল ভেকেন্সি আছে 39টা, যিটো এ পি এইচৰ কাৰণে বহুত ডাঙৰ ভেকেন্সি হয়। কাৰণ এ পি এইচ চিত ইমানকেইটা পোষ্ট এটা ডিপাৰ্টমেণ্টৰ অধীনত কমেই ওলোৱা দেখা যায়, আৰু চেলাৰিটো তাতোকৈ ডাঙৰ কথা, যিটো আপোনালোকে আৰম্ভণিতেই গ্ৰেড পে মিলি 30,000ৰ পৰা আৰম্ভ হৈ 1,00,000 টকালৈ চলিব। এডুকেশ্যন কোৱালিফিকেশ্যনৰ কথা যদি কওঁ, যিকোনো বিভাগত গ্ৰেজুৱেশ্যন হ'লেই হৈ যায়, আৰু যিসকল অনাৰ্চ ষ্টুডেণ্ট আছে দে উইল বি গেট প্ৰিফাৰ্ড। এতিয়া ফ্ৰেণ্ডছ, কথা হ'ল আবেদন কেনেকৈ কৰিব। আবেদন কৰাৰ কাৰণে এ পি এইচ চি ৱেবছাইটৰ পৰা আবেদন অপপত্ৰ ডাউনলোড কৰিব লাগিব, যিটো এইটো ভিডিঅ'ৰ লাষ্টত মই দেখুৱাই আছোঁ কেনেকৈ ডাউনলোড কৰিব, লগতে এডভাৰটাইজমেণ্টটো কেনেকৈ ডাউনলোড কৰিব তাকো দেখুৱাই আছোঁ। এতিয়া পৰৱৰ্তী কথা হ'ল যে আমাৰ আচলতে আমি কেনেদৰে এপ্লাই কৰিম। ফ্ৰেণ্ডছ, এইটো এপ্লাইটো আমাৰ অফলাইন কৰিব লাগিব। এণ্ড ফ্ৰেণ্ডছ, এতিয়া কথা হ'ল যে এপ্লাই কেনেদৰে কৰিব। এপ্লাই কৰিবলৈ এপ্লিকেশ্যন ফৰ্ম এ পি এইচ চি ৱেবছাইটৰ পৰা ডাউনলোড কৰিব লাগিব, যিটো কেনেকৈ ডাউনলোড কৰিব সকলোখিনি এইটো ভিডিঅ'ত জনাম। ফ্ৰেণ্ডছ, এতিয়া কথা হ'ল কেনেদৰে এপ্লাই কৰিব। এপ্লাই কৰিবলৈ এপ্লিকেশ্যন ফৰ্ম ডাউনলোড কৰিব লাগিব, যিটো এ পি এইচ চি ৱেবছাইটৰ পৰা পাব, আৰু কেনেকৈ ডাউনলোড কৰিব লাগিব তাক মই দেখুৱাই আছোঁ। লগতে এপ্লিকেশ্যন ফৰ্মটো ডাউনলোড কৰাৰ পিছত ফিল আপ কৰিব। ফিল আপ কৰাৰ পিছত বিভিন্ন ধৰণৰ ডকুমেণ্টছখিনি আপোনালোকৰ জেৰেক্স কৰি ছেল্ফ এটেষ্টেড কৰিব লাগিব। কি কি ডকুমেণ্টছ লাগিব, সেইখিনি হ'ল আপোনালোকৰ এছ প্ৰুফ চাৰ্টিফিকেট হিচাপে মেট্ৰিকৰ এডমিট কাৰ্ড হ'লেই হৈ যাব। এইচ এছ এল চিৰ পৰা আৰম্ভ কৰি কোৱালিফাইং এক্সামিনেশ্যন গ্ৰেজুৱেশ্যন লেভেললৈকে যিমানকেইটা মাৰ্কশ্বীট চাৰ্টিফিকেট আছে সকলোৰ ছেল্ফ এটেষ্টেড লাগিব। যদি কোনোবাই এছ টি এছ এছ চি অ' বি চি কাষ্টত বিলং কৰে তেনেহ'লে কাষ্ট চাৰ্টিফিকেটো লাগিব। লগতে দুই কপি ফটো লাগিব, যিটো বেকগ্ৰাউণ্ড হোৱাইট হোৱা উচিত, আৰু ফটোৰ ওপৰত ছাইন কৰিব। লগতে ছিগনেচাৰটো আপলোড কৰিব লাগিব যেতিয়া অনলাইন মোড এভেইলেবল হ'ব। তাৰমানে আগতে আমি অফলাইন এপ্লাই কৰিব লাগিব, তাৰপিছত আকৌ অনলাইন এপ্লাই কৰাৰ কাৰণে তেওঁলোকে সুবিধা দিব। যদি কোনো এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট আছে সেইখিনি আমি ইনক্লুড কৰিব লাগিব। লগতে বি পি এল আৰু ই ডব্লিউ এছ চাৰ্টিফিকেট থাকিলে সিহঁতেও দিব পাৰে এক্সট্ৰা ৰিজাৰ্ভেশ্যনৰ কাৰণে। এই এপ্লিকেশ্যন ফিজ হ'ল 250 জেনেৰেল ই ডব্লিউ এছ কেটেগৰীৰ কাৰণে, বাকী এছ চি এছ টি অ' বি চিৰ কাৰণে 150 ৰুপিজ, আৰু এইটো আমি ১৫০ ৰুপিজ, আৰু এই পে'মেণ্টখিনি ট্ৰেজাৰী চালানৰ জৰিয়তে আমি পে'মেণ্ট কৰিব লাগিব। এতিয়া ট্ৰেজাৰী চালানটো কাটিবলৈ হ'লে যিটো ট্ৰেজাৰী অফিচ আছে আপোনালোকৰ সদৰ স্থানত, সেই ঠাইত যাই ওচৰ পাঁজৰে যিকোনো কম্পিউটাৰ দোকানৰ পৰা ফৰ্মটো ল'ব পাৰে, বা ফৰ্মটো কেনেকৈ ডাউনলোড কৰিব লাগে সেইটো মই ভিডিঅ'ত দেখাই আছোঁ। আৰু সেই ট্ৰেজাৰী অফিচ থকাৰ ঠাইৰ ওচৰতে যিকোনো এছ বি আই বেংক, সাধাৰণতে এইবোৰ ক্ষেত্ৰত প্ৰিফাৰেঞ্চ দিয়া হয়। এছ বি আই বেংকত আপুনি চালানৰ ফিজখিনি দি চালানটো এপ্লিকেশ্যন ফৰ্মৰ লগত গাঁঠি দিব লাগিব। চালানটো ফিল আপ কৰোঁতে আপোনালোকে হেড চালানত যিটো হেড অফ একাউণ্ট আছে তাতে এইদৰে দিব, নন টেক্স ৰেভিনিউ কমা আদাৰ নন টেক্স ৰেভিনিউ 0051 PSC কমা 105 State PSC এপ্লিকেশ্যন ফিজ ৰিচিপ্ট অফ এ পি এইচ চি। এপ্লিকেশ্যন ফৰ্মটো ফিল আপ কৰাৰ পিছত ট্ৰেজাৰী চালান কটাৰ পিছত সকলো ডকুমেণ্টছ ইনক্লুড কৰি পোষ্টৰ জৰিয়তে পঠাই দিব লাগিব এইটো এড্ৰেছত, যে ডেপুটি ছেক্ৰেটাৰী কমা এ পি এইচ চি জৱাহৰনগৰ খানাপাৰা গুৱাহাটীলৈ। যিহেতু ফ্ৰেণ্ডছ লাষ্ট ডেট 27 জানুৱাৰী হয় 2020, গতিকে যিহেতু পষ্টেলত পঠাব লাগিব, লেট নকৰিব, এতিয়াৰ পৰাই আবেদন কৰা আৰম্ভ কৰক। এতিয়া আহিছোঁ যে আপোনালোকে কেনেদৰে ফৰ্মটো ডাউনলোড কৰিব। ফৰ্ম ডাউনলোড কৰিবলৈ গুগলত এ পি এইচ চি বুলি ছাৰ্চ কৰক। ছাৰ্চ কৰাৰ লগে লগে প্ৰথমতে আপোনালোকৰ এ পি এইচ চিৰ ৱেবছাইট টোৰ লিংক পাব, তাত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত যদি আপুনি স্ক্ৰল ডাউন কৰে দেন ফৰ্মছ এণ্ড ডাউনলোড দেখিবলৈ পাব। ক্লিক কৰাৰ পিছত স্ক্ৰল যদি কৰে দেখিবলৈ পাব প্ৰথমতে দেখিবলৈ পাব যে এপ্লিকেশ্যন ফৰ্মছ এণ্ড ডাউনলোড ডাইৰেক্ট ৰিকুৱাৰমেণ্ট ডি আৰ নিউ ফৰ্ম এ নিউ ফৰ্ম, ইয়াতে ক্লিক
ইয়ার সাইডতে যেটু ডাউনলোড লিঙ্ক আছে তাত ক্লিক করে দিব। ক্লিক করার লগে লগে ডাউনলোড করিব পারিব। ফর্মটো ডাউনলোড করার পিছত এইদরে দেখিবলে পাব। উপরত ইনস্ট্রাকশন খিনি দিয়ে আছে, গোটেখিনি পড়ি লব। তলত ফর্মটো পাই যাব আর ফর্মত গোটেখিনি ফিল আপ করে দিব। এতিয়া অ্যাডভার্টাইজটো ডাউনলোড করার কারণে, আৰু ফ্ৰেণ্ডছ এডভাৰ্টাইজমেণ্টটো ডাউনলোড কৰাৰ কাৰণে এপিএছচিৰ ৱেবছাইটত অকণমান স্ক্ৰল ডাউন কৰিলে দেখিব পাৰিব ইম্পৰ্টেণ্ট লিংকছ বুলি। আৰু ইম্পৰ্টেণ্ট লিংকছৰ তলতে আছে ৰিক্ৰুইটমেণ্ট এডভাৰ্টাইজ। আৰু ৰিক্ৰুইটমেণ্ট এডভাৰ্টাইজৰ প্ৰথম যিটো আছে ৰিচাৰ্চ এছিষ্টেণ্ট, ইয়াত ক্লিক কৰাৰ লগে লগে ডাউনলোড অপশ্যন দেখিবলৈ পাব, তাৰপৰা ডাউনলোড কৰিব পাৰিব। গতিকে পৰৱৰ্তী কিবা যদি জানিবলগীয়া হয় কমেণ্টত কমেণ্ট কৰিব পাৰে, মই ৰিপ্লাই দিম। আৰু পরবর্তী এনেকা ধরনের ইনফরমেশন পাবলে সাবস্ক্রাইব করব পারে। থ্যাংক ইউ।